ত' ফাইনেলি এটা অতি সুখবৰ আহি গ'ল আছাম পুলিচ এ বি ইউ বি কনষ্টেবলত এপ্লাই কৰাসকলৰ বাবে এই ন'টিছখন আহিছে দি আছাম ট্ৰিবিউনৰ পৰা যিখন নিউজ পেপাৰ ডেইলী নিউজ পেপাৰ এইখনত আহিছে আৰু ন'টিছখনত ধুনীয়াকৈ উল্লেখ কৰি দি দিছে যে এই পোন্ধৰখন ডিষ্ট্ৰিক্ট আপোনালোকে চাব পাৰে ইয়াত এই পোন্ধৰখন ডিষ্ট্ৰিকত ফিজিকেল টেষ্টৰ কাৰণে এটা ন'টিফিকেশ্যন আহিছে যিটো নেকি অহা দহ ফেব্ৰুৱাৰী দহ ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু তেতিয়া আপোনালোকে গম পাই যাব যে ফিজিকেল টেষ্ট ক'ত কিমান তাৰিখে হয় সকলোবোৰ গম পাই যাব আৰু বাকী যিখিনি আছে মানে ডিষ্ট্ৰিক এইখিনি নেক্সট লিষ্টত আহিব প্ৰথমতে এই পোন্ধৰখন ডিষ্ট্ৰিক্ট দি দিছে তই এটা অতিকৈ সুখবৰ আপোনালোকে প্ৰিপাৰেচন কৰি যাওক আকৌ আহি গ'ল ভাল খবৰ আৰু ৰিটাৰ্ণ এক্সামৰ কাৰণে আপোনালোকক মই যিমান পাৰিম যথেষ্ট সহায় কৰি যাম আৰু বিভিন্ন ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰো এক্সামত আহিবলগীয়া কুৱেশ্যনবোৰ আৰু এইবোৰ আমি ডিছকাছ কৰিম আৰু ছিলেবাছ অনুযায়ী বিভিন্ন টপিকবোৰো ডিছকাছ কৰিম আৰু সকলোবোৰ কুৱেশ্যন এনচাৰো আপোনালোকে পাই যাব ছ' ৰিটাৰ্ণ এক্সামৰ কাৰণে ইমান টেনশ্যন নহ'ব নালাগে মই যথেষ্ট সহায় কৰিম ছ' অতি এটা সুখবৰ আজিলৈ বাই জয় আই অসম